থানার লকাপে লকাপে এতিয়া ঘুরিছে ঘোড়া। কোকরাঝার আরক্ষীর পিছত এবার দিসপুর আরক্ষীর বেহুত মহাপ্রবঞ্চক ঘোড়া মানস চলিহা। নিশাই কোকরাঝার থানার পর দিসপুর থানালে অনা হল ধৃত মানস চলিহাক। মঙ্গলবারে সিজেম আদালতত হাজির করা হব মানসক। গুৱাহাটীৰ দিসপুৰলৈ অনা হল মহাপ্ৰবঞ্চক মানস চলিহাক। নিশাই কোকৰাঝাৰ থানাৰ পৰা অনা হল ধৃত মানস চলিহাক। শনিবাৰে পশ্চিমবংগৰ এখন হোটেলৰ পৰা অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানস চলিহাক। সম্প্ৰতি দিসপুৰ আৰক্ষীৰ জিম্মাত আছে মানস চলিহাক। অসম আৰক্ষীৰ বিষয়াই জেৰা চলাব মহাপ্ৰবঞ্চকটোক। মঙ্গলবাৰে চি জি এম আদালতত হাজিৰ কৰোৱা হ'ব মানসক। আলফা স্বাধীনৰ শিবিৰত গুপ্তচৰ কৰিবলৈ গৈ ধৰা পৰা মানস বৰগোহাঁই নামৰ যুৱকজনে এটাৰ পিছত এটাকৈ বিস্ফোৰণ ঘটাই থকাৰ মাজতেই পোহৰলৈ আহিল মানস চলিহা নামৰ ব্যক্তিজনৰ এক প্ৰবঞ্চনাৰ গোচৰ। ইয়াৰ পিছতে এটাৰ পিছত অন্তু কেলেংকাৰী প্ৰবঞ্চনাৰ তথ্য পোহৰলৈ আহিবলৈ ধৰে। মানস বৰগোহাঁইৰ অভিযোগৰ পাছতেই পলাতক অৱস্থাত আছিল মানস চলিহা। জানিব পৰা মতে মানস চলিহাই এগৰাকী ব্যৱসায়ীৰ পৰা 8 লাখ টকা প্ৰবঞ্চনাৰে সৰকাইছিল। একাংশ সংবাদ মাধ্যমত এই বিষয়ে বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই এতিয়া তৎপৰ হৈ পৰিছে অসম আৰক্ষী। এই সংক্ৰান্তত দিসপুৰ আৰক্ষীয়ে ইতিমধ্যে ভুক্তভোগীৰ ভাষ্য সংগ্ৰহ কৰিছে। উল্লেখ্য যে দিসপুৰ থানাত এই গোচৰটো 2023 ৰুজু কৰা হৈছিল, কিন্তু মানস চলিহাই আৰক্ষীক তদন্তত সহযোগিতা কৰা নাছিল বুলি একাংশ সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছে। উল্লেখ্য যে আলফা স্বাধীনলৈ গুপ্তচৰগিৰি কৰিবলৈ মানস বৰগোহাঁই নামৰ যুৱকজনক ম্যানমাৰৰ কেম্পত পঠোৱাৰ অভিযোগ উত্থাপন হৈছিল মানস চলিহাৰ বিৰুদ্ধে। অসম আৰক্ষীৰ তদন্ত কেঁচু খাটোতে ওলাইছিল হাপ। মহাপ্ৰবঞ্চক মানসৰ বিৰুদ্ধে উঠিছিল এটাৰ পাছত আনটো কেলেংকাৰীৰ অভিযোগ। মানস চলিহাই এগৰাকী ব্যৱসায়ীৰ পৰা 8 লাখ টকা প্ৰবঞ্চনাৰে লোৱাৰ আছে অভিযোগ। ব্যৱসায়ীজনে দিসপুৰ থানাত ৰুজু কৰিছিল গোচৰ আৰু সেই গোচৰৰ ভিত্তিতে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মানস চলিহাক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।